দোস্তো আজি হইছে দেৱালী কোন প্ৰথমতে দেৱালীৰ সকলোকে শুভেচ্ছা দিলো দেৱালীৰ সকলোকে আৰু দেৱালীত কিবা বোমা মৰা বন্ধ কৰিছে বুলি এইটো বৰ ডাঙৰকে আৱাজ কৰা নাই কিন্তু আজি বোমা নহয় বেলেগ এটা কাম কৰিম আমি দেৱালীত তো গাড়ী চাৰি উলিয়াই ৰেডি দেৱালীত এটা বোম কিবা ডাঙৰ বস্তু কিনি আনিম বোমায়ে তো বোমা বুলি ক'ব পাৰি এইটো বোমা বুলি ক'ব পাৰি তাৰ মানে পলিউচন নহ'ব মা পলিউচন নহ'ব মা এটা আমি এটা কিনিব গৈ আছো গুৱাহাটীত মজা সিহঁতে মাৰক আমি যাওঁ পুনৰ একবাৰ শুভেচ্ছা থাকিল আপোনাৰ জীৱনতো এটা ডাঙৰ এল ই ডি লাইট জ্বলি উঠক মানে পোহৰ হৈ উঠক বেছি লাইটৰ বিলৰ কথা টেনচন নকৰাকৈ শ্ৰুত বলক আমি আৰম্ভ কৰোঁ কৃষ্ণ ভগৱানক চিন্তি আৰু সেই স্পেচিয়েল বস্তুটো কিনিবলৈ কিংকৰ বেগ লৈ আহিছোঁ কাৰণ ই আগতে লাইনমেন আছিল ই অলপ লাইনৰ বস্তুৰ কথা জানে আৰু ক'ত যাম এতিয়া ডাইৰেক্ট ছনি শ্ব'ৰুমত যাম বল ছনি শ্ব'ৰুম তাতে ভাল হ'ব চলো আৰু এইটো হৈছে গুৱাহাটী মেডিকেল কলেজৰ ৰাস্তাটো সেয়া গুৱাহাটী মেডিকেল কলেজ ইয়াৰ পৰাই ডাক্তৰ উদ্ভৱ হয় মানে ডাক্তৰ মানেতো গাড়ীৰ মেকানিকৰ ডাক্তৰ ৰহ কিন্তু গাড়ীৰ মেকানিকে ইঞ্জিনটো বন্ধ কৰি কাম কৰে কিন্তু মানুহৰ ডাক্তৰে ইঞ্জিনটো চলি থাকোঁতে কাম কৰে ইঞ্জিনটো বন্ধ হ'লে চেচ এইটোৱে হৈছে মানুহৰ ডাক্তৰৰ ৰিয়েল টেলেণ্ট ইঞ্জিন চলি থাকোঁতে চব কাম কৰি দিব পাৰে কিন্তু গাড়ী চাৰি বেলেগ চব ডাক্তৰে ইঞ্জিনটো বন্ধ কৰি লৈ আগতে আৰু আজিকালি আমিও ডাক্তৰে সৰু সুৰা ঘৰ ডিজাইন কৰা ডাক্তৰ আমি আমাৰ হস্পিটেলৰ নাম হৈছে ৰুমিডিটৰ্চ মানে কি আজি দেৱালীৰ দিনা ছনীৰ এটা বেলেগ টাইপৰ স্পীকাৰ কিনিম এই পিকনিক স্পীকাৰ বুলি যি কয় পিকনিক চিকনিক লৈ যাব পাৰি পাৰ্টি স্পীকাৰ এই পাৰ্টি স্পীকাৰ এটা কিনিব গৈ আছোঁ ছনী ছাউণ্ড অফ নিউয়ৰ্ক মই এটা হ'লে তো আৰু ক'ব গ'লে টিভি হৈ থকা নাই আৰু পাকিস্তানৰ খেলা চলি আছে তো পাকিস্তান ছেমি ফাইনেল যদি পাব লাগে এই টীমটো 17 ৰানত অল আউট কৰি দিব লাগিব কিন্তু যেতিয়ালৈকে ইণ্ডিয়া আছে পাকিস্তানে ৱৰ্ল্ড কাপ ইণ্ডিয়াৰ মাটিৰ পৰা কমচে কম নিব নোৱাৰে আৰু এই টিভিটোৰ দাম কিমান জানেনে ঘৰ গৃহস্থী মাটি পাৰি চব দেও 20 লাখ টকা 20 লাখ টকীয়া টিভি এইটো আৰু টিভিটো টিভি মানে এইটো চিনেমা হল যদি মই ইয়াতে বহি লওঁ ইয়াৰ পৰা একেলগে মোৰ হাত নাযায় আমি চাওক এয়া আছে দোকানী সুস্মিতা এইটো কিমান ইঞ্চি টিভি এইটো 98 ইঞ্চি তো এই ইয়াতকৈ দামী আছে না 20 লাখতকৈ আৰু ওপৰত টিভি বৰ্তমানটো নাই কিন্তু ইয়াতকৈ ওপৰ পায় 100 ইঞ্চেছ পায় এইটো সবচে দামী বুলি ক'ব পাৰি না বৰ্তমান বৰ্তমান সবতকৈ দামী 20 লাখ টকা আৰু এইবিলাক আছে টিভি আৰু আজিকালি আৰু সেই কিন্তু মই টিভি কিনিব অহা নাই দোস্ত মই কিনিব আহিছো এটা এনেকুৱা স্পীকাৰ মোক লাগে এইকেইটা পাৰ্টি স্পীকাৰ বুলি কয় মানে কি হয় আপুনি এনেকে লৈ যাব পাৰিব গাড়ীৰ পিছত মই ইয়াৰ ভিতৰত বেটাৰীও আছে সবচে বেষ্ট পিকনিকত কাৰণ আমি প্ৰতি বছৰে পিকনিক যাওঁ তো ভাড়া কৰি নিব লগা হয় কিন্তু এতিয়াৰ পৰা এই এটা লৈ ল'ম ভাড়া কৰি নিব লগা দৰকাৰ নাই কিবা ফাংচন হয় কিবা হয় য'তে নহ'লেও এইটো দাঙি লৈ গ'লেই হ'ল মানে চুটকেছ টাইপত তো এইটো দাম চাম কিমান হওক বিভিন্ন কোৱালিটিৰ আছে এইটোতো সবচে দামী দামী মানে ডাঙৰ এইটো নালাগে এইটো ইমান ডাঙৰ নালাগে এই নৰ্মেল ধৰক এনেকুৱা ৰেঞ্জৰ এটা লৈ লওক ইয়াৰ ভিতৰত বেটাৰী আছে চাৰিও ফালৰ পৰা ছাউণ্ড আহে কৈ দিব ৰ'ব হেপী দেৱালী কথা তো মোক বেটাৰী স্পীকাৰ এটা মানে বেটাৰী অ'কে বেটাৰীত ল'ব ন মানে দুটা টাইপৰ আছে এইটো বেটাৰীটো লাগিব কাৰেণ্টটো চলিব বাহিৰত যদি পিকনিকত যাব পাৰ্টিত যাব তেতিয়া এইটোত কি আছে বেটাৰী ইনবিল্ট আছে লৈ যায় কিনে ধুনীয়াকৈ এনজয় কৰিব পাৰিব মই কেইটামান বস্তু ভাড়া চাৰা মাৰিব পাৰিম না ভাই পাৰিবি পাৰি ভাড়া মাৰিম তো আৰু বাকী বেটাৰীৰ বেকআপ কিমান আছে এইটো এইটো বেটাৰী বেকআপ 25 আৱাৰ্ছ বেটাৰী বেকআপ আৰু 10 মিনিট চাৰ্জ হোৱাৰ 3 ঘণ্টা চলিব এইটো 10 মিনিটত কুইক চাৰ্জত 3 ঘণ্টা চলিব 10 মিনিটত চাৰ্জ হৈ যায় 25 ঘণ্টালৈকে বেটাৰী বেকআপ থাকে ওজনো বেছি নহয় গাড়ীত মোৰ জিমনিখনৰ পাছফালে এইটো আগতে আগে নাই চাব লাগিব টানিকে লৈ যাব পাৰি তো বহুত দিনৰ পৰা এনেকুৱা এটা স্পীকাৰ কিনিম কিনিম বুলি ভাবি আছিলোঁ কাৰণ বাহিৰত মই গৈ থাকোঁ লাগে না কিবা ফাংচনত লৈ যাব পাৰিব তাৰমানে কি হওক সৰু সুৰা পাৰ্টি হওক বা ধৰক এখন মিটিং পাতিছে ইমান ছেটআপৰ প্ৰয়োজন নাই কিবা কিবি কনাই চনাই এইটো মাজত থৈ দিয়ক মাইক থাকিবই ধুনীয়াকৈ কোনো বেটাৰী চেটাৰৰ প্ৰয়োজন নাই মজাকৈ চলিব পাৰিব তো মোৰ তাৰ ভাড়াও ল'ব পাৰিব কোনোবাই বেছি টকা নকৰোঁ বাৰু ভাড়া সেইটো লৈ যাম বুলি ভাবিছোঁ ৱাৰেণ্টি চোৱাৰেণ্টি কিমান আছে আছে 1 বছৰ ৱাৰেণ্টি আছে আচ্ছা তো এতিয়া ছাউণ্ডটো টেষ্ট কৰোঁ ৱাটাৰপ্ৰুফ নাকি ধেমালি কৰিলোঁ কিন্তু সঁচাকৈ বহুকেইটা কামত একেলগে আহে আপুনি বাহিৰত লৈ যাওক ঘৰত ইউজ কৰক টিভিৰ লগত কানেক্ট কৰক হোম থিয়েটাৰ কৰক এটাই ঘৰতে নাই আৰু আনকি ডিজে অপশ্যনো আছে ডিজেও আপোনালোকে বজাব পাৰে ইচ্ছা কৰিলে ইয়াত ডিজে চাওক।
এইটো কি মেগা বেসটো কি এটা মেগা বেসটো বেসটো ইফেক্ট বেশি বেটার হয়ে যাব আচ্ছা নরমাল সাউন্ড আর বেসটো আর বেটার হয়ে যাব আচ্ছা মানে ওকে ইয়ার করা সিগুডি এসু ইয়ার করা সেই এইফালে বুক করিলো তারপর ইয়ার করা সেই বে পুরা সারিও ফলার পড়া সাউন্ড তো আহে আর বাকি সবখানি আছে টিভির লগত কানেক্ট করিব পারি টিভি সাউন্ড বুস্টার আছে এই কারণে এইটো লম বলে ভাবিছো আর আছে লেলে কল আইছে জলাই ইয়াটা বুঝা মোয়াটা বুঝা মানে আমার মানে রুম এডিটর ছোট মানে তো বাজো হবো মানে মেইনলি তার কারণে লই আছো তো ভাই এতে লই রুম তো ভালো আমার মিটিং ভালো আমার গুড মিটিং সিরিয়াসলি হইছো এটা নাকি এটা এটা ভালো আছে এটা লম সাউন্ড ভালো তার মানে বাকি কিটা কি এই কিটা কারেন্ট লাগে এই কিটা খরর কারণে ভাল সব কারেন্ট লাগে দেখাত তো এইটো এইটো সেম কিন্তু এইটো অলপ ডাঙর হয় এই দুটা এইটো অলপ মানে হেই হয় এইটো মোর সবচেয়ে বেস্ট লাগিছে এইটো সবচেয়ে হরু এইটো বেস্ট হবে এইটো দামটো কি মানে এটা দামটো মানে কব হাত দিছে ভিডিওত ইয়াত দোকানিয়ে কারণ দামটো চেঞ্জ হয়ে থাকে ন এটা দেওয়ালের কারণে অল্প কমত আছে অফারটো কেতিয়াবা আরো বাড়ে কেতিয়াবা আরো কমে তো এনেকে ভিডিওত দামটো কব মানা করেছে আপনাদের ইয়াত আহিব দাম চেক করে লব কিন্তু একদম আলটিমেট মানে মালটো ভাল লাগছে তো এইটো হবো বাৰু পয়সাটো মিলাই লও বলে মালিকৰ লগত কথা পাতি আছে দাদাই কি কি ডিসকাউন্ট দি দিয়ে আৰু এইডাল এডাল হেই আছে সাউক নেক তো কানত মানে নুহুমাই এইডাল স্পিকারটো ইয়াতে আছে তো আপুনি আপুনি জাস্ট এনেকে থৈ দিওক ইয়াৰ পৰা এ কানখনৰ কাখতে হৈ যায় ন ইয়াৰ পৰা আপুনি সাউণ্ডটো পাই যাব এটা বিক্ৰী হয় না এটা বহুত হেডফোন দেখিলো এইডাল তোর দেখা নাছিলো বেলেগ টাইপর মানে মানে কাপড় চাপড় এইবিলাক ইমান ইন্টারেস্ট নাই মোক এনেকুৱা টেকনোলজির দোকানত সোমাই দিয়ক ইলেকট্রিক হোক এনেকুৱা কিবা হোক দিনটো মই খুচুৰ থাকিব পাৰিম সৰুৰ পৰাই কিবা এটা ভাল লাগে এই কাৰণে এইবিলাক বস্তু দেখাইও ভাল লাগে যিটো বস্তু মোৰ ইণ্টাৰেষ্ট আছে দেখাই ভাল লাগে না নাই মানে কাপোৰ দেখাই মই যিমান আনন্দ পাম না এইবিলাক দেখাই মজা পাওঁ কিবা এটা এইখান চাওঁ সম্পূৰ্ণ ৱাল যেন কিন্তু ৱাল নহয় 20 লাখ টকা টিভি এইটো গান শুনি আছো কানতে বাজি দেখা যেন পাই ও দেখা নাছিলো ফোনত কথা পাব পাৰি জাষ্ট গাৰ্লফ্ৰেণ্ডৰ লগত কথা পাতিব নোৱাৰে বেলেগে শুনা পাব তো শুনা শুনা পাইছে না তো ডাইরেক্ট হলো কথা পাতিব নোৱাৰে এ প্রাইভেসি নাথাকে ইমান কিন্তু মজা ইয়াত আহি গম পালো সাউণ্ডৰ কিমান খেলা আছে এই 360 স্পেশাল মেপিং সাউণ্ড বলে এটা সাউণ্ড আছে মানে আপোনাৰ ঘৰটোৰ টিভিটো ক'ত থাকিব চফাখন ক'ত থাকিব কোনটো সাউণ্ড বাৰ কিমান দূৰত থাকিব যদি ধৰক এইফালে বেছি জাগা নাই এইটো ইয়াত আছে এইটো ধৰক ইমান মানত আছে তো এইটো সাউণ্ড সেইমতে মেপ কৰি দিয়া হ'ব আৰু এটা স্পেচিয়েল অডিঅ' আপোনাক শুনোৱা হ'ব কিমান দূৰত আপুনি বহিছে টিভিটোৰ পৰা সাউণ্ড বক্সটোৰ পৰা চব আহিব মানে বেলেগ নাজানো চাউণ্ডৰ ক্ষেত্ৰত কিন্তু ছনিক নৰে বেষ্ট দিয়া লৈ যাবতো এইটো লৈ লওক আজিৰ পৰা আৰু ন' টেনচন দেৱালী শ্বপিং বুলিলে এইটোৱে ললো আৰু মমা চমা এইবিলাক কিনা নহয় আৰু এতিয়া মহন্ত মিন্ময়হঁতক কল কৰিব লাগে আৰু সিহঁতে ৰেডি হৈ আছে এইটোৰ কাৰণে আজি মানে পাৰ্টি হ'ব না ৰাতি অলপ খৰিকাত কিবা এটা খাই যাওঁ আৰু কাবাজ চাবাজ চব খুলি ললো কাবাজটো পিছফালে দিছো গান শুনি শুনি যাম বেটাৰী আছে কোনো তাৰ চাৰ টেনচন নাই মজা লাগছে তো এইটো আছিল এটা নৰ্মেল ভিডিঅ' আজি দেৱালীৰ দিনা এই মালটো কিনি আনিলোঁ শব্দৰ পূৰা বজাম এইটো বেছি বোমা চমা নামাৰোঁ তো এইটোৱে মই ভাত চাত খাওঁ এতিয়া আৰু এইটো বজাব লাগে কি লাইটিং লাইটটো বন্ধ কৰি থ'ব পাৰি নেকি তো এইটো এটা নৰ্মেল ভিডিঅ' এটা আছিল বাকী আহি আছে আৰু বেলেগ বেলেগ ভিডিঅ' বাই বাই